হেল্ল বন্ধুসকল, বিতুৰাজ গগৈ এটা ভিডিঅ'লৈ আপোনালোকে স্বাগতম জনাইছোঁ। আজি মানে ভিডিঅ'টো বহুত বেলেগ ধৰণৰ হ'বলৈ গৈ আছে আৰু আমাৰ লগত যি আছে ছাৰ। হেল্ল' ছাৰ, অঁ ভালনে? বহুত ভালনে? সুধক, ছাবস্ক্ৰাইবাৰ বোলক সদায় ভাল থাকক, সুস্থ থাকক, অঁ, আৰু সকলোৰে মনোকামনা পূৰ্ণ হওক। অঁ তাকে আৰু, এয়া আমাৰ ছাৰ দেই, দীপক ছাৰ লগৰজন। দীপক ছাৰ গ'লগৈ, দীপক ছাৰক বহুত মিছ কৰিছোঁ। এইফালে আমাৰ আইতা ক'ৰপৰা আহিলেগৈ? ফুৰি আহিলেগৈ ন? ঠিকে আৰু, ঘৰত থাকিলে মন নকৰে। আমাতকৈ ছাৰ আকৌ ঘূৰিয়ে ফুৰে নি টাইম। আহা এইফালে বুঢ়ীমা দেখিছে নাই? মৰিয়াম কৈছে। বাকী যি নহওক, গা পা ধুই মেলি, গা মানে গাটো ধুই মেলি আহি গ'লোঁ। আৰু মই এটা কমিউনিটিত পোষ্ট দিছিলোঁ যে আপোনালোকে প্ৰশ্ন সোধক, মই ৰিপ্লাই দিম বুলি। আৰু বহুতে সুধিছে, তাৰে কেইটামান প্ৰশ্ন আজি মই উত্তৰো দিম। আৰু এতিয়া গৈ আছোঁ মানে ভণ্টি এজনী ওচৰলৈ, মই আপোনালোক দেখাই আছোঁ তাৰ কি কাৰণে মানে কি হৈছিলে। আৰু থাইটেল শুনিলে কি গম পালে, তাই মানে ইণ্ডিয়ান বুক অফ ৰেকৰ্ড কৈছিলে, কিহৰ কাৰণে কৈছিলে, কি কাৰণে কৈছিলে, আপোনালোক সকলো দেখাই থাকিম। তো ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি ৱেডাৰটো চাওক কি ধুনীয়া, চাওক ৰ'দটো ওলাব, এতিয়া গৰমো নহয় ইমান পাঠা। আজি কুৱেশ্যন বেছি পাঠাক লৈ আছোঁ। এইপিনে আহি পাই গ'লোহি খুৰীহঁতৰ ঘৰ। এইগৰাকী হৈছে আমাৰ বাইদেউ, যিগৰাকীয়ে ইণ্ডিয়ান বুক অফ ৰেকৰ্ড কৰিছিলে 2022 চনত। কি কাৰণে কৈছিলে আপোনালোকক ভিতৰত দেখাই আছোঁ। ভিতৰলৈ যোৱাৰ আগতে প্ৰশ্নকেইটা উত্তৰ দিলোঁ নেকি? তো প্ৰশ্নকেইটা লৈ লৈছোঁ, 24টা কমেণ্ট আহিছিলে। আৰু প্ৰথম কমেণ্টটো কৈছিলে তৰালী গগৈয়ে, মাইকী পাঠাদা কি পঢ়ি আছে আৰু ভণ্টিক ক'ত এডমিশ্যন ল'লে, কি কি ছাবজেক্ট ল'লে ক'বাচোন, আৰু আপোনাৰ ভাল লগা ছাবজেক্টটো ক'বচোন। মাইকী পাঠাদা ক্লাছ 10ত পঢ়ি আছে, কিতাপেই নপঢ়ে সি। আৰু ভণ্টিয়ে ক'ত এডমিশ্যন ল'লে? ভণ্টিয়ে এডমিশ্যন ল'লে শিৱসাগৰ ছিনিয়ৰ ছেকেণ্ডেৰী হাইস্কুল। তাই কি কি ছাবজেক্ট ল'লে? তাই কি কি ছাবজেক্ট ল'লে মই নিজেই নাজানো। আৰু আপোনাৰ ভাল লগা ছাবজেক্টটো ক'বচোন, মোৰ ভাল লগা ছাবজেক্টটো হৈছে ছচিয়লজি। নেক্সট কমেণ্টটো কৈছে গৌৰৱ জুবিন 9781 কৈছে, তুমি ITI কি ট্ৰেড লৈছা? ITI কি ট্ৰেড লৈছা মানে মই দুটা ট্ৰেডত এতিয়ালৈকে এপ্লাই কৰি থৈছোঁ, মেকানিক ডিজেল ইঞ্জিন আৰু ইলেক্ট্ৰিচিয়ানত এপ্লাই কৰি থৈছোঁ। নেক্সট কমেণ্ট কৈছে গৌৰৱ দত্তই, তো ইউটিউবৰ পৰা কিমান পইচা পালা? ইউটিউবৰ পৰা 1 টকাও পোৱা নাই এতিয়ালৈকে। আৰু নেক্সট কমেণ্ট কৈছে পল্লৱী বৰা 5308, মাইকী পাঠা কোন ক্লাছ? মাইকী পাঠাৰ ফুল নেমটো কি? মাইকী পাঠা কোন ক্লাছত পঢ়ে? ক'লোৱে ক্লাছ 10ত পঢ়ে। আৰু মাইকী পাঠা ফুল নেমটো কৈ দে কি? মোৰ ফুল নেমটো হৈছে প্ৰাচুৰ্য গগৈ। অঁ প্ৰাচুৰ্য গগৈ। নেক্সট কমেণ্ট কৰিছে জুবি বৰুৱা 6216, মাইকী পাঠা ঘৰত কোন কোন আছে আৰু মাইকী পাঠা কোন ক্লাছত হয়? আৰু এজন দাদা থাকে আপোনাৰ লগত, সেইজন দাদা কি পঢ়ি আছে? মাইকী পাঠা ঘৰত মা দেউতা বায়েক আৰু আইতা এগৰাকী আছিলে, ঢুকালে, আপোনালোকে ভিডিঅ' দেখিছেই, মোৰ আগৰ ভিডিঅ' দিয়া আছে। আৰু মাইকী পাঠা কোন ক্লাছত পঢ়ে অলৰেডি ক'লোৱে। আৰু এজন দাদা থাকে, সেইজন মোৰ লগৰে হয়, BA 3rd ছেমত, সি মৰাণ কলেজত পঢ়ে দেই। মৰাণ কলেজত যদি কোনোবাই চাই আছা তাক লগ পাবা। তোমাৰ ফেভৰেট ফুড কি হয়? তুমি পঢ়াৰ নেক্সট প্লেনিং কি হয়? লিজা খান, লিজা খানে সুধিছে তোমাৰ ফেভৰেট ফুড, কৈ দিছ গাহৰি মাংস দেই। আৰু তোমাৰ পঢ়াৰ নেক্সট প্লেনিং কি? ITI কৰিম চাগে যদি ছিট পাওঁ, নহ'লে BA পঢ়ি থাকিম। মোৰ দুৱৰাই সুধিছে 8896, দাদা আপুনি এইবাৰ BA ফাইনেল দিছিলে নেকি? নাই দিয়া, নাই দিয়া, মই এইবাৰ BA 3rd ছেমিষ্টাৰ। দিনটোত কেইবাৰ ভাত খোৱা? দিনটোত 3বাৰ ভাত খাওঁ। নেক্সট কমেণ্ট কৰিছিলে টুলুমণি মোহনে, তোমাৰ দেউতাই কি কৰে? মাইকী পাঠাই কোন শ্ৰেণীত পঢ়ে? উত্তৰ কেইটা দিলে ভাল লাগিব। লাভ ফ্ৰম দিচাংপানী, থেংক ইউ ছ' মাছ টুলুমণি। মোৰ দেউতাই কি কৰে? মোৰ দেউতাই ডিফেন্সত কৰে। আৰু মাইকী পাঠাই কোন শ্ৰেণীত পঢ়ে? মাইকী পাঠা কোন শ্ৰেণীত পঢ়ে? ক'লোৱে ক্লাছ 10ত। মানৱজ্যোতি অফিচলৈ, তোমাৰ ঘৰ ডিমৌত বুলি গম পাওঁ, কিন্তু গাঁওখনৰ নামটো ক'বা। গাঁওখনৰ নামটো মোৰ গোধাবিল, কেন্দুগুৰি গোধাবিল। আৰু একেবাৰে শেষৰ কমেণ্টটো কৰিছে সত্য NA 346, একদম সঁচা কথা ক'বা, GF আছেনে নাই তোমাৰ, তোমাৰ আৰু চেনী খাইছানে কাৰোবাৰ লগত? চেনী খাইছোঁ। GF বুলি ক'বলৈ গ'লে নাই কোনো, মানে ভাল লগৰ আছে কিন্তু গাৰ্লফ্ৰেণ্ড নাই। এতিয়া ভিতৰলৈ যাওঁ, ভিতৰত আপোনালোকক দেখাওঁগৈ কি কি আছে, ভণ্টিজনীয়ে কি কি মানে পাইছিলে, কি কাৰণে পাইছিলে আপোনালোকক দেখাওঁগৈ, আহক। তাই নিজে কৈ দিব আৰু তাইক মানে কি কি কৰি থৈছে আপোনালোকক দেখাই দিব। এইপিনে তাইৰ ৰুম, মানে তাই এইখিনি ৰুম বিশেষকৈ তাই কি কাৰণে পাইছিলে কৈ দিয়া। কাৰোবাৰ যদি ওচৰত ইণ্ডিয়ান বুক অফ ৰেকৰ্ডছ কিতাপখন আছে আপোনালোকে চাব পাৰিব, 2023 চনৰখন, এইখন চাওক। আৰু এইখন ফটো ময়ে মাৰি দিয়া হয়, এইখন ফটো ময়ে মাৰি দিয়া। আৰু আৰু কি কি আছে আঁকি থোৱা? ড্ৰয়িং, আৰ্ট গেলেৰী, এইপিনে চাওক স্কেম, মানে এইটো কি কয় পৰ্ট্ৰেইট,
সব পেন্সিল আর এখানে সব কেক আছে আৰু এখিনি হৈছে গুটাখিনি একালি হয় একালি কৰ লগত এখন ডাঙৰ পহৰি পৰতে পেন্সিল তাৰছে এটো মই হেৰি হুটায়ে বনাইছিলোঁ হুটায়ে বনাইছিলোঁ ৰছি আৰু ৰছি মানে নাৰিকলৰ ৰছি নাৰিকলৰ ৰছি চাওক নাৰিকলৰ ৰছিয়া বনাইছিলে এইটো জ্যোতি মানে স্কেচ জ্যোতি প্ৰসাদ আগৰৱালা দেৱৰ বনাইছিলে নাৰিকলৰ আৰু আঠা দি কিনে ধুনীয়াকে ৰিচেণ্ট কৰি আছো মই এখন হেৰি আমাৰ হেৰি মনোস্কিপ পেইণ্টিং ইয়া চাওক তাৰপিছতে আৰু আছে এইবিলাক হেৰি এখন কৰি আছো কিন্তু সেইখন নাই এইখন শেষ হ'ল বাৰু এখন সৰু সৰু যে এখানে সোনকালে শেষ হৈ যায় এখন ডাঙৰ কাৰণে দিম কি ধুনীয়া চাওক এখন টাইম লাগিব হয়নে একদম ৰিয়েলৰ নিচিনা লাগিছে চাওক ওহ আৰু মই হেৰি কিতাপৰ ওপৰৰ বেতুপাটো অংকন কৰিছিলোঁ তিনিখন হেৰি এখন আছে আমাৰ শিৱসাগৰ ছোৱালী আচ্ছা শিৱসাগৰ গাৰ্লছ কলেজত তাই যিহেতু শিৱসাগৰ গাৰ্লছ কলেজত পঢ়িছিলে আৰু তাই অঁকা মানে বেতুপাত ৰাখিছিলে এইখন চাওক বেতুপাত অঁকা কিতাপ আৰু এখন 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 আছে শ্ৰীমন্ত শংকৰদেৱৰ দুখন আলোচনী বেতুপাত আলোচনীৰ বেতুপাত ৰাখিছিলে চাওক এই দুখন এইবিলাক কৰি থকাই হয় সৰু সৰুকৈ এইপিনে এয়া চাওক কি ধুনীয়াকে বনাই দিছে মণ্ডলা আৰ্ট চাওক এইটো কি কাঠ পেঞ্চিলে বনোৱা নেকি কলমে বনোৱা ব্লেক পেনে বনোৱা চাওক ব্লেক পেনে বনোৱা কি ধুনীয়াকে আৰু গছৰ কৃষ্ণচূড়া গছৰ ছালত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ধুনীয়াকে ছবি আঁকি থৈছে আৰু মাধৱদেৱৰ চাওক এয়া চাওক আৰু এখন হেৰি বহুত দিনতে বনাইছিলোঁ মই এখন এম চিল লগাই দিন লগাৰ কাৰণে মই মানে কি এখনে অকল বনাই থৈছোঁ এই বুদ্ধক বনাইছিলোঁ এইটো বুদ্ধদেৱক বনাইছিলে চাওক এম চিলৰ বনাইছিলে আৰু এখন এখন নাইট পেইণ্টিং বুলি কয় মই ইয়াত অকল হেৰি যিখন চুৰি হয় চুৰিখনে কৰিছিলোঁ আছে চুৰিখনে দেখাইছোঁ এয়া চাওক চুৰিয়ে আৰ্ট কৰিছে এই কিখন যিবিলাক তেওঁলোকে গম পাব এইটো নাইট পেইণ্টিংটো কি আৰু এইবিলাক সঁজুলি আৰ্টৰ মানে যিমান যি কালাৰৰ পৰা আদি কৰি চব এইবিলাক চাওক এক কাৰ্টুন বা এতিয়া তুমি কি কি আৰ্ট কৰা মই কৰোঁ মানে চবেই ট্ৰাই কৰোঁ আৰু চব কৰিবলৈ শিকি আছোঁ বিশেষকৈ মই হেৰি স্কেচ বনাই প্ৰাকৃতিক ৰঙেৰে ছবি আঁকি কিনে 2022 চনত ইণ্ডিয়ান বুক অফ ৰেকৰ্ডত নাম সন্নিৱিষ্ট কৰিছিলে এইগৰাকী হৈছে মোৰ খুৰা ছোৱালী মানে দাই ছোৱালী আৰু তাইৰ নামটো কৈ দিয়া জ্যোতি প্ৰসাদ আগৰৱালা অংগৰাগ পাপন মহন্ত বিষ্ণু প্ৰসাদ ৰাভা মই লগাই দিছো চাওক আৰু এখন কি বৰ্তমান বনি আছে এখন কি হয় আৰু আপোনালোকে যদি নিজৰ ছবি অংকন কৰিব বিচাৰে তেতিয়াহ'লে ইয়াৰ জৰিয়তে মোৰ লগত কণ্টেক্ট কৰিব পাৰিব মই খুব ধুনীয়াকে চেষ্টা কৰিম আঁকি দিবলৈ চাওক কি ধুনীয়াকে আঁকিছে আপোনালোকে যদি কাৰোবাক আঁকি দিব লাগে তেনেহ'লে আপোনালোকে কণ্টেক্ট কৰিব পাৰে যেনেকুৱা ধৰণৰ ছবি নহওক আঁকি দিব ধুনীয়াকে আৰু আৰু আছে বাহিৰত এয়া চাওক কাঠ পেঞ্চিলেৰে যাদৱ পায়েং ছাৰক আঁকিছিলে চাওক এইপিনে চাওক কাঠ পেঞ্চিলে আঁকি ধুনীয়াকৈ ফ্ৰেমিং কৰিছে আৰু এয়া বাঁহৰ এখন ডলা আৰু এখন কোলা চাওক কপৌ ফুল আঁকি থৈছে আৰু এইপিনে বাগানত পাত ছিঙি থোৱা আঁকি মানে আঁকি দিছে ধুনীয়াকৈ আৰু এইপিনে কথাকলি নৃত্য ছবি চাওক ধুনীয়াকৈ আঁকি থৈছে তাই এইপিনে বিহু আঁকি থৈছে ঢাৰিত এইখিনি অঁকাই এইখিনি মনস্কৃতি এইখিনি চাওক কি ধুনীয়াকৈ আঁকি থৈছে আৰু এইটো এটা বনাইছে ঘৰৰ কিনাৰত বোলে আৰু কিবা এখন মানে পেইণ্টিং কৰি দিছে ৱাল পেইণ্টিং কৰি দিছে তো এইপিনে মাতি নিছে চাওক এয়া এইখনটো এইখনেই ৱে ৱে বব মাৰ্লি চাওক কি ধুনীয়া আঁকিছে আৰ্টৰ আপোনালোকে দেখিলে ভিডিঅ'বিলাক কেনেকুৱা হৈছে আৰু আপোনালোকে যদি আপোনালোকক ক'ব বিচাৰে কথা পাগল বুলি কয় যে পাগল দেখিছে না ব্লগ বনাইছে আৰু এতিয়া মানে তাৰপৰা আহি মানে তিনিআলি ফালে ওলাই আহিছিলোঁ মানে আমাৰ তিনিআলি ফালে তো তিনিআলি মামাই মানে এখন আছে মামা দোকান আৰু মামাই কি কৰি আছে দেখা নাই নেকি
এখিনি পানী কবা আহিছে কৰে এখিনি মই টেপৰ পৰা আহিছে ৱাটাৰ চাপ্লাই মানে পাইপ ফুটি আছে তো এখানে পানী আহি গৈছে পুৰা এদি পানী লৈ অঁ এদি কিবা এটা কৈ দিয়ক কিবা এটা কৈ দিয়ক অঁ নেজানো ক'ব বোলে ফি পানী ফি পানী ৰাস্তাটো দিছে আৰু গৰুকেইটা আকৌ গা ধুৱাইছে এতিয়া মানে সন্ধিয়া হৈ গ'ল সন্ধিয়া হ'ল মানে চাইকেল এখন বেলেগৰ চাইকেল এখন লৈ লৈ ওলাই আহিছোঁ চাওক এইপিনে সেইকেইটা সেই মানে সেইটো এটা সেইটো আৰু সেইদিনাখন যে আই টি আইত গৈছিলে মোৰ লগত এপ্লাই কৰিবলৈ সি এই এটা কিহত দিলি কৈ দিয়ক এতিয়া ই ইলেক্ট্ৰিচিয়ানত দিলে আৰু এতিয়া গৈ আছোঁ আমাৰ সেইফালে মানে অকণমান পথাৰ পিনে আগৰ পিনে গৈ আছোঁ চাইকেল লৈ এনেই অলপ বহুত দিনৰ মূৰত